বিজেপিৰ যি কাম কাজ দেখিছোঁ এইবিলাক খুব ৰাইজৰ কাৰণ ৰাইজৰ বাবে ভাল। এটা মানে প্ৰত্যেকটা নাগৰিকক কেন্দ্ৰ কৰি পেলাই এই আঁচনিসমূহ বনাইছে তেওঁলোকে। আজি প্ৰায় ইয়ালৈ মই লৈ আনিছোঁ প্ৰায় 300 মানুহ, কিন্তু আমাৰ মানে ব্যৱস্থা অলৰেডি আমি কৰি থৈছোঁ প্ৰায় 10,000-15,000 মানুহে জইন কৰা। এ জি পিৰ পৰা জইন কৰিছে, কংগ্ৰেছৰ পৰা জইন কৰিছে আৰু এ আই ইউ ডি এফৰ পৰা জইন কৰিছে। হয়, মই প্ৰত্যাশী কলিয়াবৰ সমষ্টিৰ পৰা, কাৰণ আমাৰ দেউতাই বহুতখিনি কাম কৰি গৈছে, তথাপিও বহুতখিনি কাম আধৰুৱা হৈ আছে। এটা বিবেচনা কৰাৰো কথা হয়, দাবীদাৰৰ ভিতৰত কোনজন প্ৰতিনিধি চবতকৈ উপযুক্ত হ'ব, সেইটো আমাৰ ইমান এখন ডাঙৰ সংগঠন আছে, আমাৰ মুৰব্বীসকল ভাবি চিন্তি কাম কৰা মানুহ, তেওঁলোকে নিশ্চয় শুদ্ধ ডিচিজনটো ল'ব।